ছোৱালী দেখিলে গা গৰম হয় মুছলমান লোকৰ। মুছলমান লোকৰ বাবে ৰাস্তাৰে যাব নোৱাৰে ছোৱালী। চুৰ ডকাইত থৰখনত মুছলমান এক নম্বৰত। এইবাৰ বদৰুদ্দিন আজমলৰ নতুন ৰাজনৈতিক ব্ৰহ্মাস্ত্ৰ। মুছলমান লোকৰ বিৰুদ্ধে আপত্তিজনক অশালীন মন্তব্য আজমলৰ। কিন্তু কাক সন্তুষ্ট কৰিবলৈ চেষ্টা কৰিছে বদৰুদ্দিন আজমলে? এইবাৰ মুছলমান সম্প্ৰদায়ক লৈ বিতৰ্কিত মন্তব্য সাংসদ বদৰুদ্দিন আজমলৰ। মুছলমান লোকৰ বাবে ৰাস্তাৰে ছোৱালী যাব নোৱাৰে, আন সম্প্ৰদায়ৰ ছোৱালী দেখিলে গা গৰম হয় মুছলমান লোকৰ। চুৰ ডকাইত থৰখনত মুছলমান এক নম্বৰত। এনেকৈয়ে দুদিন পূৰ্বেই মুছলমান সম্প্ৰদায়ক লৈ বিতৰ্কিত আৰু অশালীন মন্তব্য কৰিছিল ধুবুৰী সাংসদ বদৰুদ্দিন আজমলে। কিন্তু প্ৰশ্ন হৈছে, কাক সন্তুষ্ট কৰিবলৈ আজমলে মুছলমান সম্প্ৰদায়ক লৈ এনেদৰে অপমানজনক মন্তব্য কৰিবলৈ সাহস পালে? ইতিমধ্যে ৰাজনৈতিক সমাজত ৰাজনৈতিক বেপাৰী হিচাপে খ্যাতি লাভ কৰা বদৰুদ্দিন আজমলে বিজেপি দল আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সন্তুষ্ট কৰিবলৈ এনেকুৱা মুছলমান সম্প্ৰদায়ক লৈ অপমানজনক মন্তব্য কৰা নাইতো? এইদৰে এতিয়া প্ৰশ্ন কৰিছে একাংশ সচেতন লোকে। বদৰুদ্দিন আজমলৰ মতে মুছলমান সমাজত সংস্কাৰৰ প্ৰয়োজন আছে। ৰাজ্যত যিমানবিলাক চুৰি ডকাইতি ধৰ্ষণ আদিৰ নিচিনা জঘন্য কাণ্ড সংঘটিত হয়, এই সকলোবোৰৰ এক নম্বৰত আছে মুছলমান লোক। এনেদৰে মুছলমান সমাজক লৈ বদৰুদ্দিন আজমলে বিতৰ্কিত মন্তব্য কৰিছিল। দেখা গৈছিল যে ধুবুৰীৰ সাংসদগৰাকীয়ে কংগ্ৰেছ দলৰ সৈতে মিত্ৰতাত থাকি বিভিন্ন সময়ত বিভিন্ন ধৰণৰ মন্তব্য কৰি মিত্ৰজোঁটৰ দলসমূহক খলটেকত পেলাইছিল। সেয়া লাগিলে নিৰ্বাচনৰ পূৰ্বে দাড়ি টুপি লুঙিবেলা চৰকাৰে হওক বা মহিলাসকলক লৈ কোনোবা বিতৰ্কিত মন্তব্য হওক, এনেদৰে বিভিন্ন সময়ত বিতৰ্কিত মন্তব্য কৰি বদৰুদ্দিন আজমলে সহায় কৰি আহিছিল বিজেপি দলক। কিন্তু এইবাৰ যিহেতু কংগ্ৰেছ দলে বদৰুদ্দিন আজমলৰ দলক মিত্ৰজোঁটত অন্তৰ্ভুক্ত কৰা নাই, সেয়ে এতিয়া সংখ্যালঘু ৰাইজৰ মাজত ভোট বিভাজন কৰিবলৈ নিজেই নামি পৰিছে বদৰুদ্দিন আজমল। সেয়ে এতিয়া আজমলে মুছলমান সমাজক টাৰ্গেট কৰি লৈছে আৰু কৈছে যে চুৰি ডকাইতি ধৰ্ষণ আদি বিষয়ত মুছলমান সমাজ এক নম্বৰত আছে। মুছলমান লোকৰ বাবে আন সম্প্ৰদায়ৰ ছোৱালী ৰাস্তাৰে যাব নোৱাৰা হৈছে, আন সম্প্ৰদায়ৰ ছোৱালী দেখিলে গাৰ তেজ গৰম হয় মুছলমান লোকৰ। এনেদৰে এতিয়া মুছলমান সম্প্ৰদায়ক লৈ বিতৰ্কিত মন্তব্য কৰিছে বদৰুদ্দিন আজমলে। কিন্তু কিহৰ বাবে আৰু কাৰ বাবে বদৰুদ্দিন আজমলে এনেকুৱা ধৰণৰ বিতৰ্কিত মন্তব্য কৰিছে, সেয়া নিশ্চয় আপোনালোকক আকৌ বুজাই কোৱাৰ প্ৰয়োজন নাই। নিউজ ডেস্ক রিপোর্ট, রিপোর্টার এগনেট নিউজ।